আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষাত ৰাফ শ্বীট ব্যৱহাৰ কৰিব পাৰিবনে নাই ইয়ালৈ এটা ডাঙৰ প্ৰশ্ন আহিছে আপোনালোকৰ বহুত কমেন্ট আছে তো সেই কমেন্টৰ উত্তৰ আজি দিম যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষাত গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ এক্সট্ৰা ৰাফ শ্বীট দিবনে নিদিয়ে যদি দিয়ে তেনেহলে কেনেকৈ ব্যৱহাৰ কৰিম আৰু যদি নিদিয়ে তেতিয়া হলে কি কৰিম এই গুটেখিনি উত্তৰ আজি আপোনালোকক দিম মই আৰু লগতে সলিউশন দিম চাওক ৰাফ শ্বীট মেইন লাগে আমাৰ ম্যাথমেটিক্স আৰু ৰিজনিংৰ কাৰণে বেলেগ সাবজেক্টৰ কাৰণে ইমান দৰকাৰ নপৰে জিকেৰ কাৰণে তো দৰকাৰ নাই ইংলিশৰ কাৰণে অকমান দৰকাৰ পৰে যেনেকুৱা ধৰক সেন্টেন্স ৰিএৰেঞ্জমেন্ট এইবোৰত অকমান জাস্ট ইমান বেছি দৰকাৰ নপৰে মেইন আমাৰ ম্যাথমেটিক্স আৰু ৰিজনিং কৰাৰ কাৰণে আমাৰ প্ৰবলেম ক্ৰিয়েট হয় যে আমি গণিতবোৰ কেনেকৈ কৰিম কাৰণ গণিতবোৰ কিছুমান অকমান ডাঙৰ হয় ইমান শৰ্টত কৰিব নোৱাৰি শৰ্ট ট্ৰিক্স থাকে বাৰু কিন্তু সবতে শৰ্ট ট্ৰিক্স নাখাটে আকৌ ৰিজনিংৰ কিছুমান আছে যেনেকুৱা আপোনাৰ সিটিং এৰেঞ্জমেন্টবোৰ ড্ৰ কৰিব লাগে সিলোজিজম ড্ৰ কৰিব লাগে তো সেইবোৰ কেনেকৈ আমি কৰিম তো এতিয়া ফাৰ্স্ট আপোনালোকক মই উত্তৰ দিম যে ৰাফ শ্বীট আপোনালোকক পৰীক্ষাত দিবনে নিদিয়ে ইয়াৰ উত্তৰ হ'ল যে পৰীক্ষাত আপোনালোকে ৰাফ শ্বীট নেপায় দ্যাট মিন্স পৰীক্ষা হলৰ পৰা ৰাফ শ্বীট আপোনাক প্ৰভাইড নকৰে আপুনি যিমানে বিচাৰক ৰাফ শ্বীট এটাও নাপায় কাৰণ ডিপাৰ্টমেন্টৰ পৰা হওক বা এছএলআৰচিৰ পৰা হওক এটো কন্ডিশন কৰা থাকে যে ৰাফ শ্বীট এক্সট্ৰা প্ৰভাইড কৰা নহয় আসাম ডিপাৰ্টমেন্টৰ এক্সামত তো যোৱা দিনত যিমান এক্সাম হৈ গৈছে ৰাফ শ্বীট আজিলৈকে দি পোৱা নাই কিন্তু ৰাফ শ্বীট এটা থাকে ক'ত থাকে কোৱেশ্চন পেপাৰৰ শেষৰ পেজটো আপোনালোকে যদি দেখে কোৱেশ্চন পেপাৰৰ শেষৰ পেজটো ব্ল্যাঙ্ক থাকে মানে খালি থাকে এই পেজটোৱে ৰাফ শ্বীট বুলি আপোনাক ধৰি ল'ব লাগিব আৰু কিছুমান পৰীক্ষাত লিখা থাকে ৰাফ ওয়ার্ক বুলি দ্যাট মিন্স আপুনি ডাইৰেক্টলি ক'ব নোৱাৰে যে তেওঁলোকে ৰাফ শ্বীট প্ৰভাইড নকৰে বুলি তেওঁলোকে ৰাফ শ্বীট প্ৰভাইড কৰিছে কিন্তু আপোনাক এক্সট্ৰা কৈ প্ৰভাইড কৰা নাই কোৱেশ্চন পেপাৰৰ লগতে গাঠি দিছে এতিয়া ডাঙৰ প্ৰত্যাহ্বান হ'ল এই এখন পেজত আমি ম্যাথছ আৰু ৰিজনিং কেনেকৈ কৰিম তো ইয়াৰে উত্তৰ মই আপোনালোকক দিম আৰু খুব ধুনীয়া সলিউশন দিম যে এটা পেজৰ ভিতৰতে আপোনালোকে ম্যাথছ আৰু ৰিজনিং কৰি আহিব কেনেকৈ তো এইটো ধৰি লৈছো আমি এটা ৰাফ শ্বীট হয় এই এখন পেজে পাব আপোনালোকে কোৱেশ্চন পেপাৰৰ একদম শেষৰ পেজটো এটা পেজ পাব আপুনি ফ্ৰন্ট সাইডত আৰু এটা পেজ পাব ব্যাক সাইডত দ্যাট মিন্স এখন পেজতে দুটা থাকে পিটিও কৰাৰ লগে লগে আৰু এখন পেজ পাব আপোনালোকে এটা কথা হল এই এটা পেজৰ ভিতৰত আমি গুটেইখিনি কেনেকৈ কৰিম যদি ধৰক ম্যাথছৰ কোৱেশ্চন বুলি বেছি দিয়ে কাৰণ গ্ৰেড 3 পৰীক্ষাত হয়তো ম্যাথছৰ কোৱেশ্চন বেছি দিব পাৰে গ্ৰেড 4 তো দিব পাৰে নিদিয়ে বুলি নকও তো সেই হিচাপত আমি কি কৰিম তেনেহলে তো পোন প্ৰথমে আপোনালোকে কি কৰিব ৰাফ শ্বীটটো যদি আপুনি পেন্সিল ব্যৱহাৰ কৰে কিছুমানে আপোনালোকক বুদ্ধি দিব যে পেন্সিল ব্যৱহাৰ কৰক আৰু ইৰেজ কৰি দিয়ক পেন্সিল ব্যৱহাৰ কৰাটো ঠিকই আছে ভাল কথা কিন্তু কথাটো হল কি পৰীক্ষা হলত আমাৰ সময় খুবে কম আমি এবাৰ লিখিম ইৰেজ কৰিম এবাৰ লিখিম ইৰেজ কৰিম ইয়াতে কিন্তু বহুত সময় যাব আপুনি কিন্তু বুজি উঠিব নোৱাৰিব যে কিমানখিনি মোৰ সময় গৈ আছে কিন্তু যেতিয়া আপুনি কাউন্ট কৰিব এটা এটা কোৱেশ্চনত আপুনি যদি ইৰেজ কৰিব যায় বাৰে বাৰে বহুত সময়ৰ প্ৰয়োজন হ'ব আৰু মাইন্ডটো আপোনাৰ ডিস্ট্ৰাক্ট হ'ব কাৰণ আপুনি এটা এক্সামত বহি আছে কোৱেশ্চন সলভ কৰাৰ কাৰণে আকৌ তাতে আপুনি বলে ইৰেজ কৰি আছে মুছি আছে হেতু ভুল নকৰিব সো পেন্সিলটো ব্যৱহাৰ কৰাৰ দৰকাৰ নাই তো ব্যৱহাৰ আমি কি কৰিম পেন ব্যৱহাৰ কৰিম পেন কোনটো ব্যৱহাৰ কৰিব জেল নে বল পেন ব্যৱহাৰ কৰিব জেল পেন ভুলতো ব্যৱহাৰ নকৰিব কিয়নো জেল পেন ব্যৱহাৰ কৰিলে আপোনাৰ এখন পেজত কেতিয়াও আপুনি সলভ কৰিব নোৱাৰে ইমান কোৱেশ্চন ম্যাথ আৰু ৰিজনিং তো প্ৰথম টিপস কি দিলো মই পেন্সিল ব্যৱহাৰ নকৰিব সেকেন্ড টিপস দিলো মই জেল পেন ব্যৱহাৰ নকৰিব বল পেন ব্যৱহাৰ কৰিব এতিয়া তৃতীয় টিপস হল পেনত মানে বল পেন দি মই লিখিম কেনেকৈ কাৰণ ধৰক আপোনালোকক বলে সিটিং এৰেঞ্জমেন্ট কৰিব দিছে সিটিং এৰেঞ্জমেন্টবোৰ কেনেকুৱা হয় এনেকুৱা ধৰণৰ ড্ৰ কৰিব লাগে ইয়াত বহি আছে ইয়াত বহি আছে ইয়াত বহি আছে ধৰক ছজন বহি আছে আকৌ এনেকুৱা ড্ৰ কৰিব লাগে যে সাৰ্কুলাৰ প্যাটাৰ্নত বহি আছে তো এইবোৰটো ড্ৰ কৰোতে আপোনাৰ বহুত সময় যাব মানে বহুত আপোনাৰ পেজ যাব কিয়নো পাঁচটা ছটা একেবাৰে ড্ৰ কৰিব লাগে আকৌ সেলোজিজম ড্ৰ কৰিব লাগে সেলোজিজমবোৰ এনেকৈ ড্ৰ কৰো ইয়াতো কিন্তু আপোনাৰ বহুত পেজ লাগে হয়নে বাৰু আৰু ম্যাথছতো কিছুমান যেনেকুৱা এইবাৰ আমাৰ এসসিআরটিৰ প্যাটাৰ্ন ফলো কৰিব দিছে এসসিআরটিৰ পৰা প্ৰশ্ন দিব এটা এসসিআরটিৰ পৰা যদি প্ৰশ্ন দিয়ে ম্যাথছত তেনেহলে কিন্তু ম্যাথছবোৰটো ডাঙৰ হ'ব শৰ্ট ট্ৰিক্স ইউজ কৰিব নোৱাৰি যেনেকুৱা লিনিয়াৰ ইকুৱেশ্যন ৰৈখিক সমীকৰণ বুজি পাইছে নে কথাটো গ্ৰাফৰ প্ৰশ্ন যদি দিয়ে গ্ৰাফটো আপোনাৰ ড্ৰ কৰিব লাগিল ট্ৰিকোনোমেট্ৰি আপোনাৰ শৰ্ট ট্ৰিক্স নাই হিমান ট্ৰিকোনোমেট্ৰি আপোনাৰ লিখিবই লাগিব তো তেনেকুৱা ধৰণৰ কথাবোৰ আহি পৰিব ঠিক আছে সেই কাৰণে ফাৰ্স্ট আমি ৰাফ শ্বীটত কি কৰিম এনেকৈ দুটা ভাগত বিভক্ত কৰি লম মাজৰ পৰা এনেকৈ দুটা পাৰ্ট কৰি লব মনত ৰাখিব বি কেয়াৰফুল ফাৰ্স্টত গৈ এনেকৈ দুটা পাৰ্ট কৰিব এনেকৈ দুটা পাৰ্ট কৰিব
এই বৰ্ডাৰ কৰি দিছো যে মই বৰ্ডাৰটো ৰাফ शीट বুলি ধৰি লওক আৰু মাজত আপোনালোকে প্ৰথমতে এনেকৈ এটা মানে লাইন টানি দিব লাইন টানি এনেকৈ সৰুকে ওপৰতে একদম সৰুকে মই অলপ দীঘলকে দেখাইছো বুজোৱাৰ কাৰণে লিখিব ইয়াত বলে ম্যাথছ লিখিব ম্যাথছ আৰু ইয়াত ৰিজনিং এতিয়া আপোনাৰ মাইন্ড খুব ধুনিয়াকে সেট হৈ গল যে এখিনি ভিডিওত মই ম্যাথছ কৰিব লাগিব এখিনি ভিডিও ৰিজনিং কৰিব লাগিব এটা ম্যাথছ কৰিব গলে ইয়াতকে বেছি এখিনি জায়গা মই নলও ঠিক আছে বুজি পালে কথাটো এতিয়া মই কেনেকে কি কৰিম এতিয়া ইয়াতে আকৌ আপোনালোকে ভাগ কৰি লব কেনেকৈ ভাগ কৰি লব পাঁচটা পাৰ্ট কৰি লব এনেকৈ 1 2 3 4 পাঁচটা বা ছটা ধৰক ছটাই পাৰ্ট কৰিলো অ্যাকর্ডিং টু পেজ 1 2 3 4 5 6 ছটা পাৰ্ট কৰিলো তো এইটো সাইডতো সেম ছটা পাৰ্ট কৰি লব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা একদম কম সময় লাগিব পটাপট কৰি দিব আপুনি কোশ্চেন পেপাৰ দিয়াৰ লগে লগে আপুনি এখিনি কাম কৰি লব পাৰে 1 সেকেন্ডৰ ভিতৰত এখিনি কৰোতে আৰু কিমান সময় যায় 3 ৰ পৰা 4 সেকেন্ড যাব এখিনি জাস্ট আন্ডাৰলাইন কৰি ছটা ছটা আপুনি ভাগ কৰি ললে এতিয়া আপুনি ম্যাথছ কৰা স্টাৰ্ট কৰক ম্যাথছত ধৰক এটা প্ৰশ্ন আপোনাৰ কৰিব লাগে খুব কম ঠাই লব খুব কম ইয়াৰ পৰা আপুনি লিখা স্টাৰ্ট কৰিব 2x² + 5x + 7 implies 3x² + 2 এনেকে যেতিয়া আপুনি এনেকৈ ভাগ কৰি লব তেতিয়া আপোনাৰ কি হ'ব চাব আপুনি পেজ আপোনাৰ কম পেজতো আপুনি বহুত প্ৰশ্ন কৰিব পাৰিব কিয়নো যদি আপোনাৰ পেজটো একদম খালি থাকে আপোনাৰ কি হ'ব হ্যান্ডৰাইটিং এক নম্বৰ বেয়া হ'ব যত তত লিখি থাকিব ইয়াত লিখিলে মাজত আপোনাৰ গ্যাপ যাব বুজি পাইছেন ইয়াত লিখিলে চাব মাজত গ্যাপ গুছি গল আকৌ ইয়াত লিখি আছে তেতিয়া ধৰক আপোনাৰ এতিয়া পেজ নাই তেতিয়া কিন্তু আপুনি ইয়াতো লিখা আছে এই মাজত গৈ আপুনি লিখিব নোৱাৰে কিয়নো আপোনাৰ পাজল লাগি যাব কাৰণ ইয়াতো ইমান লিখা ইয়াতো লিখা মাজত গৈ আকৌ লিখা আপুনি ধৰিব নোৱাৰিব কত কি লিখি আছে সেইকাৰণে এনেকৈ যদি আপুনি ভাগ ভাগ কৰি লয় তেতিয়া কিন্তু আপোনাৰ লিখাবিলাক খুব ধুনিয়া হৈ যাব দ্যাট মিন্স এটো শেষ হোৱাৰ পিছতে এটো আপুনি স্টাৰ্ট কৰিব আকৌ এই বৰ্ডাৰটো শেষ হোৱাৰ পিছতে এটো বৰ্ডাৰত আমি যাম তো বুজি পালে না কথাটো ঠিক তেনেকৈ ৰিজনিংৰ ক্ষেত্ৰতো ধৰক ৰিজনিংৰ সেটিং এৰেঞ্জমেন্ট কৰিব লাগে তো ইয়াত খুব সৰু সৰুকে ড্ৰ কৰক সেটিং এৰেঞ্জমেন্টবোৰ আকৌ বেছি সৰু নকৰিব নিজে ধৰিব পৰাকে ড্ৰ কৰিব এনেকুৱা হল যে একদম সৰু কৰিলে নিজে ধৰিব নোৱাৰে কত এ লিখিছে কত বি লিখিছে কাৰণ ৰিজনিংত কিন্তু ধৰিব নোৱাৰো পটককে আমি ভালকে নি লিখিলে ঠিক আছে এনেকৈ ড্ৰ কৰি লব ঠিক আছে তাৰ পিছত ৰিজনিংত কিছুমান আছে ABCD লিখিব লাগে কাৰণ সকলোৰ এলফাবেট মনত নাথাকে ABCD EF G এনেকৈ লিখিব লাগে 1 2 3 4 আকৌ উলটা সাইডৰ পৰা 26 25 লিখিব লাগে তো এইখিনি ঠাইৰ ভিতৰত আপোনালোকে লিখি লব তাৰ পিছতে আপোনাৰ এই বৰ্ডাৰটোত যাব তো এনেকৈ যদি আপোনালোকে সলভ কৰে তেনেহলে কিন্তু এখন শীটতে আপোনালোকে খুব ধুনিয়াকৈ ম্যাথছ আৰু ৰিজনিং কৰি আহিব পাৰিব আৰু যথেষ্ট আপোনালোকৰ মানে ঠাই থাকি যাব তো আশা কৰিছো আপোনালোকে মোৰ টিপস খিনি বুজি পাইছে তো এইখিনি এপ্লাই কৰক পোন প্ৰথমে ঘৰত এপ্লাই কৰক ফাৰ্স্ট কথা হল ঘৰত এপ্লাই কৰক ঘৰত এপ্লাই কৰা হলেহে তাৰ পিছত আপোনালোকে এক্সামত গৈ মানে ইয়াৰ প্ৰতি আপোনাৰ অভ্যাসগত হৈ যাব যে না ঠিকই আছে মই ঘৰত প্ৰেক্টিস কৰিছো মাইন্ডটো তেনেকা সেট হৈ যাব তো কমসে কম 6-7 বাৰ ঘৰত প্ৰেক্টিস কৰিব এটা ৰাফ শীট লৈ আপোনালোকে ম্যাথছবোৰ প্ৰেক্টিস কৰা আৰম্ভ কৰিব বা ৰাফ শীট এটাই লব লৈ ৰিজনিং আৰম্ভ কৰিব এনেকে ম্যাথছ ৰিজনিং ভাগ কৰি কৰিব বুজি পালে না কথাটো যেতিয়ালৈকে আপুনি নিজে প্ৰেক্টিস নকৰিব যে এখন ৰাফ শীটৰ ভিডিওটো 30টা কোশ্চেন কৰা যায় তেতিয়ালৈকে কিন্তু আপুনি নিজে বুজি নুঠে যে সম্ভৱ নে অসম্ভৱ কথাটো বুজি পালে তো আজিৰ পৰা ট্ৰাই কৰক এখন পেজ লৈ তাতে ম্যাথছ ৰিজনিংৰ প্ৰশ্ন লওক 30টা প্ৰশ্ন লওক ম্যাথছ 15টা সলভ কৰক ৰিজনিং 15টা সলভ কৰক বা ম্যাথছ 20টা কৰক ৰিজনিং 10টা কৰক যে আপুনি পাৰে নে নোৱাৰে মই দিয়া প্যাটাৰ্নত তো ঠিক আছে তো বুজি পাইছে আপোনালোকে আশা কৰিছো আৰু বাকি যদি কোনোবা নতুন আছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো শেয়াৰ কৰিব যাতে সকলোৱে ইয়াৰ ওপৰত বুজি উঠে বা সঠিক ব্যৱহাৰ কৰিব পাৰে ৰাফ শীটটো আৰু গ্ৰেড 3 গ্ৰেড 4 ৰ বাবে ভিডিওবোৰ চাব হলে SCET ভিডিও কক ম্যাথমেটিক্সৰ অলৰেডি প্ৰেক্টিস সেট মই দিয়া আৰম্ভ কৰিছো দুটা প্ৰেক্টিস সেট দিছো আপোনালোকে চাই লব প্ৰেক্টিস সেটবোৰ খুবেই গুৰুত্বপূৰ্ণ মিছ নকৰিব এটা প্ৰেক্টিস সেটো SCET ভিডিও চাব জিকে চাব ইংলিশ গোটেইখিনি আমাৰ চেনেলত আছে আপোনালোকে চাই থাকিব ধন্যবাদ